ராஜனே. তই ইয়াত কি কৰিছিলি? এইটো অনন্যা বৰুৱাৰ ঘৰ হয়নে? ময়ে অনন্যা বৰুৱা। আপোনাৰ কাৰণে এখন চিঠি আহিছে। এখন লওক, ইয়াত চাইনটো কৰক। আহিছো। ঠিক আছে। ভগৱানে তোক মংগল কৰবাত লটাৰীত টকা চকা পালি নেকি? চিঞৰ বাখৰ কৰি হুলস্থুলখন কৰিছ যে? নহয় শৰ্মা, মই আচলতে গুৱাহাটীত চাকৰি এটা পালো আৰু অহা সোমবাৰে মোক জইন কৰিবলৈও মাতিছে। অঁ, তেতিয়াহ'লেতো আৰু কথাই নাই। এতিয়াতো তোৰ পৃথিৱীত ভৰিয়েই নপৰিব। কিন্তু মোৰ এটা কথা মন দি শুনি ল, তৰালিৰ পঢ়া শুনা শেষ নোহোৱালৈকে তই এইখন ঘৰৰ কাম বন কৰি উঠিহে চাকৰি লৈ অহা যোৱা কৰিব পাৰিবি। নহ'লে ঘৰৰ কাম বনবোৰ কোনে কৰিব? কিন্তু শৰ্মা, আৰু কোনো কিন্তু চিন্তু নাই, এইটো মোৰ শেষ কথা। বাকী তই চাকৰিটো কৰিব পাৰ নোৱাৰ সেইটো তোৰ কথা। তই হতাশ নহবি মাজনী, ভগৱানে নিশ্চয় কিবা এটা ৰাস্তা উলিয়াব। ভাবিবলৈ আৰু কিটো আছে, ইমান ভাল চাকৰি এটা পাইছ, চাকৰিটো কৰিবি আকৌ। কিন্তু সৰুমাইটো মোক গুৱাহাটীলৈ গৈ চাকৰিটো কৰিবলৈ নিদিওঁ বুলিয়ে কৈছে। এতিয়া তয়ে কচোন, মই বাৰু ঘৰৰ পৰা অহা যোৱা কৰি চাকৰিটো কেনেকৈ কৰিম? এইটোতো একেবাৰে অসম্ভৱ কথা। অসম্ভৱ হ'লেও তই এই অসম্ভৱক সম্ভৱ কৰিব লাগিব, কাৰণ যিমান দূৰ মই খুৰীক জানো, তেওঁ এবাৰ যিটো ক'লে সেইটো ক'লেই, সেই কথা আৰু কোনো কাৰণতে তেওঁ সলনি নকৰে। আৰু তই যদি চাকৰিটো কৰ, তেতিয়াহ'লে অহা যোৱা কৰিয়ে কৰিব লাগিব, তাৰ বাহিৰে আৰু কোনো উপায় তোৰ হাতত নাই। সেইটোতো মই বুজিছোঁ, কিন্তু ঘৰৰ ইমানবোৰ কাম কাজ কৰি মই অফিচ গৈ পাম কেতিয়া? অফিচৰ পৰা আহি ভাত পানীকেইটা কেতিয়া বনাম? আৰু এইবোৰ চব কৰি মই পিছদিনা অফিচ গৈ পাম কেনেকৈ? সেইবোৰ চব তয়ে মেনেজ কৰিব লাগিব। মোৰ মতে কিন্তু তই চাকৰিটো নেৰিবি। প্ৰথমে তই খুৰীক কৈ কাম কাজবোৰ অলপ কমাই কৰিবি, তেতিয়া তই প্ৰথম কেইদিন চাকৰিটো সময়মতে গৈ কৰিবও পাৰিবি। লাহে লাহে তোৰ অভ্যাসো হৈ যাব আৰু পিছলৈ চাবি সকলো ঠিক হৈ যাব। বুজিলি? মইতো বুজিলোঁ, কিন্তু সৰুমাই জানো বুজিব? তই ভালদৰে বুজাবি, কিয় বুজি নাপাব? এতিয়া মই আহোঁ দে, দেৰি হ'ব নহ'লে। সদায় কাৰণে কথাখিনি কোৱা নাই নহয়, মাত্ৰ প্ৰথম দুই তিনিমাহমান যদি মই ঘৰৰ কামকেইটাৰ পৰা অলপমান ৰেহাই পাওঁ, চাকৰিটো কৰাত মই অলপ সুবিধা পালোহেঁতেন। তোৰ সুবিধাৰ কাৰণে মই কি ঘৰৰ অৱস্থা বেয়া কৰিব নোৱাৰোঁ নহয়? আৰু কি তহঁতক মই সদায় ঘৰত ভাত বনাই বনাই খুৱাই থাকিম নেকি? আৰু তইতো জানই মোৰ কঁকালৰ বিষটোৰ কথা। আৰু মা, তিনিমাহৰ পাছত মোৰ এক্সাম আছে, আৰু এই তিনিমাহ যদি মই ঘৰৰ কাম কৰিবলগীয়া হয় তেনে এক্সামত পাছ কেনেকৈ কৰিম?
শুনিলি নহয়? এই পৰীক্ষা, অজিতৰ চাকৰি আৰু মোৰ কঁকালৰ বিষ। গতিকে তই যদি ঘৰৰ কাম বনবোৰ নকৰ, কোনে কৰিব? কোনো পধ্যেই তই নিজৰ দায়িত্বখিনি পালন নকৰাকৈ থাকিব নোৱাৰ। কি হ'ল, একো নকলি যে? কিবা এটা হানা নকওঁ কিয়? হ'ব সৰুমা, মই মোৰ সকলোখিনি কাম সময়মতেই কৰিম। আৰু চাকৰিটো? চাকৰিটোও কৰিম। অলপমান অসুবিধা হ'ব, কিন্তু কোনো কথা নাই। চাবি, ঘৰৰ কাম বনবোৰ সকলোখিনি ঠিকমতে কৰিব লাগিব। কোনো কাম যাতে খেলি মেলি নহয়। পাৰিবিতো? পাৰিম সৰুমা। মা, আজি মোৰ চাকৰিৰ প্ৰথম দিন। মোক আশীৰ্বাদ কৰিবা যাতে মই চাকৰিটো ভালদৰে কৰিব পাৰোঁ। মোৰ সকলোখিনি দায়িত্ব মই ভালদৰে পূৰণ কৰিব পাৰোঁ। তুমিতো দেখিছাই কিমান বিপদৰ মাজত মই চাকৰিটো কৰিবলৈ ওলাইছোঁ। মোক শক্তি দিবা মা, যাতে মই কোনো কাৰণতে হাৰি নাযাওঁ। যাই, ভগৱানে তোক মংগল কৰক। নিজৰ কৰ্তব্যখিনি ভালদৰে কৰিবি। হ'ব দেউতা। তৰালি মই যাওঁ। যোৱা। হেৰি, কি হ'ল? একেবাৰে শিল পৰা কপৰ দৰে ৰৈ থাকিল যে। ছোৱালী যুদ্ধ জয় কৰিবলৈ যোৱা নাই, চাকৰি কৰিবলৈহে গৈছে। চিন্তা কৰিব নালাগে, ঘূৰি আহিব। মে কাম ইন স্যার? ইয়েস কাম ইন। গুড মর্নিং স্যার। গুড মর্নিং স্যার। মই অনন্যা বৰুৱা। আজি মোৰ জয়নিং ডেট। ইন দ্যাট কেস, ওয়েলকাম টু দি অফিস। থ্যাংক ইউ স্যার। সো মিস অনন্যা, সিন্স আজি আপোনাৰ জয়নিং ডেট, গতিকে অফিসটোৰ এই কোম্পানীটোৰ কিছুমান নীতি নিয়ম জানি লোৱাটো আপোনাৰ কাৰণে দৰকাৰ। হয় স্যার। ফার্স্ট অফ অল, কামৰ ক্ষেত্ৰত ইৰেগুলাৰিটি মই একেবাৰে পছন্দ নকৰোঁ। আপুনি যিটো কাম কৰিব সেই কামটো আপুনি ভাল পাব লাগিব। কামটোত আপুনি পেশ্যনেট হ'ব লাগিব। কামৰ ক্ষেত্ৰত আপোনাৰ সিনচিয়াৰিটি আৰু আপোনাৰ দায়িত্বটো আপুনি পালন কৰিবই লাগিব। আটাইতকৈ ডাঙৰ কথা হৈছে টাইম। আপুনি টাইমত অফিচলৈ আহিব লাগিব আৰু অফিচৰ পৰা যাব লাগিব। টাইম ইজ ভেৰি ইম্পৰ্টেণ্ট। আফটাৰ অল, টাইম ইজ এভৰিথিং। আই হোপ ইউ আণ্ডাৰষ্টেণ্ড দেট। হয় স্যার। ইন দেট কেছ, অল দ্য বেষ্ট ফৰ ইয়ৰ জব। আই হোপ আপুনি ইয়াত কাম কৰি ভাল পাব। ডেফিনেটলি স্যার। কওক স্যার। এওঁ মিছ অনন্যা। হয়। এওঁ আমাৰ অফিচত আজি জইন কৰিছে, গতিকে তুমি এওঁক মিষ্টাৰ বৰদলৈ ওচৰলৈ লৈ যোৱা। ঠিক আছে ছাৰ। এণ্ড মিছ অনন্যা, আপুনি মিষ্টাৰ বৰদলৈক লগ কৰি গোটেই ফৰ্মেলিটিজ পূৰা কৰি ল'ব। তেওঁ আপোনাক গোটেইখিনি বুজাই দিব পাৰিব। আৰু আজিয়ে আপুনি অফিচত কামটো আৰম্ভ কৰি দিয়ক। অল ৰাইট? অ'কে ছাৰ। তই মোক ভুল নুবুজি দিয়াই। সৰুমাৰ কথাত বিৰোধিতা কৰা শক্তি মোৰ নাই। তুমি মিছাতে নিজকে ইমান দুখ নিদিবা দেউতা। আমাৰ অফিচাৰণী বাইদেউ আহি পালেহি তেতিয়াহ'লে। অঁ সৰুমা, মই আহি পালোঁ। আহি পালিহি যেতিয়া প্ৰথমে মোৰ আৰু তৰালীৰ কাৰণে একাপ একাপ চাহ বনাই দে, তাৰপিছত ভাতত লাগি যা। হ'ব সৰুমা। হ'ব নহয়, সময়ৰ কাম বন সময়মতে পাব লাগিব। আৰু কাইলৈৰ পৰা
অলপ সোনকালে আহিবলৈ চেষ্টা কৰিবি। মই চেষ্টা কৰিম সৰুমা, যাতে মই সময়ৰ চাহ কাপ সময়মতে খাবলৈ পাওঁ, বুজিলি নহয়? মাজনী, দেউতা তুমি শুৱাই নাই? নাই অ আই, তোৰ কথা ভাবি এইকেইদিন মোৰ চকুত টোপনিয়ে নাই অ। কিয় দেউতা, মই চাকৰিটো পোৱাত তুমি ভাল পোৱা নাই নেকি? ভাল পাইছো আই, মই বৰ সুখ পাইছো তই চাকৰিটো পোৱাৰ কাৰণে। তেনেহলে মই তোৰ কষ্ট দেখিহে ভিতৰি ভিতৰি বৰ কষ্ট পাইছো অ। তই এজনী মানুহে কিমান কাম কৰিবি, এইবোৰত বাধা দিব খুজিও মই বাধা দিব পৰা নাই। মাজনী, তই পাৰিবি জানো ইমান কষ্ট কৰি চাকৰি কৰিব? মই পাৰিম দেউতা। তই কথাবোৰ আকৌ এবাৰ ভালকৈ জুকিয়াইছা, ইমান কষ্ট কৰিলে তোৰ শৰীৰ ভাঙি যাব, তই বেমাৰত পৰিবি। তুমি ইমান চিন্তা নকৰিবা দেউতা, মোৰ একো নহয়, ভগৱান মা আৰু তোমাৰ আশীৰ্বাদ আছে নহয় মোৰ লগত, মোক কোনো বেমাৰে চুব নোৱাৰে। তই মোক ভুল নুবুজিবি আই, সৰুমাৰ কথাত বিৰোধিতা কৰা শক্তি মোৰ নাই। তুমি মিছাতে নিজকে ইমান দুখ নিদিবা দেউতা, মই সকলো বুজি পাওঁ, আৰু চাবা এদিন সকলোবোৰ ঠিক হৈ যাব। যোৱা, এতিয়া তুমি শুই থাকাগৈ আৰু এইবোৰ কথা একো চিন্তা নকৰিবা, মোৰ একো নহয়। ভগৱানে তোক শক্তি দিয়ক আই, মই যাওঁ। যোৱা। চাওঁতে চাওঁতে তই চাকৰিত জইন কৰা আজি দুসপ্তাহে পাৰ হ'ল, ইমান দিনে তই মোক মাত এষাৰ দিবলৈও সময় নাপালি, পুৰা ব্যস্ত হৈ গ'লি। নকবি আৰু জয়শ্ৰী, মই উশাহ ল'বলৈকো সময় নোপোৱা হ'লোঁ, আজি দেওবাৰ বুলিহে তোক লগ কৰিব পাৰিছোঁ। বাৰু মই বুজি পাওঁ দে, আমাৰ ইয়াৰ পৰা গুৱাহাটীলৈ গৈ অহা যোৱা কৰি চাকৰি কৰাটো ইমান সহজ কাম নহয়। এতিয়া ক, তোৰ চাকৰিটো কৰি কেনেকুৱা লাগিছে? ভালেই লাগিছে, কিন্তু মোৰ বৰ ভয় লাগিও থাকেও। ভয়? কিন্তু কিয়? আমাৰ অফিচৰ বছ মানে ৰাজদীপ ছাৰ, তেখেত বৰ ষ্ট্ৰিক্ট মানুহ, সকলোবোৰ কাম সময়মতে আৰু নিয়াৰিকৈ কৰে, আৰু বিচাৰে বাকীবোৰ মানুহেও যাতে তেওঁৰ দৰে কামবোৰ কৰি যায়। ভালহে, তইতো সকলো কাম ভালদৰে কৰ, তাত আৰু তোৰ ভয় কৰিবলগীয়া কিটো আছে? নহয়ও, তেখেত বৰ সাংঘাতিক ধৰণৰ ইউনিফৰ্ম মানুহ, অলপমান খেলি মেলি হ'লেই যিটো খং দেখুৱায়, কোনো ধৰণৰে এক্সকিউজ নুশুনে। হয় নেকি? অঁ, তাতে আকৌ মই ইমান দূৰৰ পৰা গৈ গুৱাহাটীত চাকৰিটো কৰি আছোঁ, কেতিয়াবা কোনো কাৰণত অলপমান দেৰি হ'বও পাৰে দেচোন, মোৰ সেইটো কথা ভাবিলেই ভয় লাগে, আৰু মোৰতো তেওঁক ফেচ কৰিবলৈ ভয় লাগে, কেতিয়াবা কি ধৰণৰ ভুল দেখুৱাই। তই মিছাতেই ইমান চিন্তা কৰিছ? তাকে, তই তোৰ কামবোৰ ভালদৰে কৰি যাবি, দেখিবি চব ঠিকেই থাকিব। কিবা হয় নাজানো আৰু। আৰু যদি নোৱাৰ চাকৰি বাদ দে। মহাৰাণী, আজি যে ইমান দেৰিকৈ ঘৰ সোমাইছহি, আমাক লঘোণে মৰাৰ বুদ্ধি পাঙিছ নেকি? নহয় মানে সৰুমা। চুপ, মোক আজে বাজে কথা কৈ ভুলাবলৈ চেষ্টা নকৰিবি। মই তোক এই চাকৰিটো কৰাৰ আগতে কৈ দিছিলোঁ যে কোনো কাৰণতে এই ঘৰৰ কামৰ পৰা তোক মই ৰেহাই দিব নোৱাৰোঁ, সময়মতে ঘৰৰ দায়িত্ব পালন কৰিব লাগিব। মইতো সকলোখিনি কাম সময়মতে কৰিয়ে আছোঁ,
কিন্তু আজি অফিসত তোর অফিসত কি হয়েছে মোক সেইটো নালাগে। মুঠতে মই এটা কথাই জানো যে যেনেকৈ হোক তই ঘরের দায়িত্বখিনি সময়মতে পালন করবই লাগিব, সময়মতে ঘর সুমাবহি লাগিব, আর যদি নোয়ার চাকরি বাদ দে। কালির পর তো একটা কাম করি, দিনের কামখিনিও তুই করে থই যাবি। কিন্তু সরুমা তেনেকৈ হলে মই সময়মতে অফিস নাপাম গই দেখুন। হেতু তোর সমস্যা, মই যেতিয়া এবার কথা কই দিলু এইখন ঘরত হেতুয়ে হব লাগিব। গুড মর্নিং। গুড মর্নিং অনন্যা। তুমি এতিয়া আহিছা? হয় স্যার, একচুয়ালি সোয়া অনন্যা, মই তোমাকে অফিস জয়েন করার প্রথম দিনাই কইছিল ইয়াত কাম করবলে হলে তুমি সময়ক আটাইতকৈ বেছি গুরুত্ব দিব লাগিব, সময়ত আহি তুমি তোমার কাম করিব লাগিব। হয় স্যার, মোর মনত আছে। দেন ওয়াই আর ইউ লেট? আর মই নিজে করা ভুলের কারণে কোনো ধরনের এক্সকিউজ মানি নলওঁ, কারণ যিকোনো ব্যক্তির জীবনত ঘটি যাওয়া যিকোনো ধরনের ঘটনার বাবে প্রকৃততে সেই ব্যক্তিয়ে দায়ী হয়, প্রত্যক্ষভাবে বা পরোক্ষভাবে। এম আই রাইট? ইয়েস স্যার। তেনেহলে আজির পর যাতে তুমি অফিসলৈ দেরিকৈ নাহা, আদারওয়াইজ আইল হ্যাভ টু টেক স্ট্রিক্ট অ্যাকশন এগেইনস্ট ইউ। ইজ ইট ক্লিয়ার টু ইউ? বুঝিছা নহয়? ইয়েস স্যার। ঠিক আছে, এটা নিজের কামত লাগা।